বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈ আহিছিলো এতিয়া আৰু ৰৈ থাকিব নেলাগে অপেক্ষাৰ অন্ত পৰিল অৰ্থাৎ টেট 2022 ৰ অফিচিয়েল নটিফিকেশন আউট হল তেনেহলে বন্ধুসকল দেৰি নকৰো হক আৰম্ভ কৰো আজিৰ ভিডিঅটো বন্ধুসকল মই পোনপ্ৰথমে আপোনালোকক অফিচিয়েল নটিছখন দেখুৱাবলৈ যত্ন কৰিছো যিখন প্ৰকাশ পাইছিলে 20/10/2022 তাৰিখে বন্ধুসকল এই নটিছখনৰ যোগেৰে টেট দিবলৈ বিচৰা প্ৰাৰ্থীসকলক অৱগত কৰোৱা হৈছে যে এই টেট পৰীক্ষাটো সম্পূৰ্ণ কম্পিউটাৰ বেছড টেষ্ট অনলাইন মোডত হ'ব বুলি উল্লেখ কৰিছে আৰু এই পৰীক্ষাটো ডিসেম্বৰ মাহৰ অৰ্থাৎ 2022 চনৰ ডিসেম্বৰ নাইবা 2023 অৰ্থাৎ 2023 চনৰ জানুৱাৰী ডিসেম্বৰ আৰু জানুৱাৰী মাহৰ ভিতৰতে অনুষ্ঠিত হ'ব বুলি উল্লেখ কৰিছে ইয়াৰ উপৰি বন্ধুসকল ইয়াত লিখিছে যে সম্পূৰ্ণ ইনফৰমেশ্যন যেনে এক্সামিনেশ্যন প্ৰচিডিউৰ সিলেবাস ল্যাঙ্গুৱেজ এলিজিবিলিটি ক্ৰাইটেৰিয়া এক্সামিনেশ্যন ফিজ এক্সামিনেশ্যন সেন্টাৰ এই গোটেইখিনি তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত অতি সোনকালে উপলব্ধ হ'ব বুলি উল্লেখ কৰিছে বন্ধুসকল ইয়াৰ উপৰি আৰু এটা কথা ইম্পৰ্টেন্ট কথাটো মই আপোনালোকক এতিয়ালৈকে জনোৱা নাই এই কথাটো হ'ল যে অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব 31/10/2022 ৰ পৰা লাষ্ট ডেটটো হ'ব 24/11/2022 আৰু ইয়াৰ পিছতে বন্ধুসকল ফিজ পেমেন্টৰ কাৰণে লাষ্ট ডেটটো হ'ব 25/11/2022 বন্ধুসকল মই যিমান দূৰ পাৰো ইয়াৰ অফিচিয়েল লিংকটো আমাৰ ডেসক্ৰিপচনত দিবলৈ যত্ন কৰিম যাতে আপোনালোকে এটা ক্লিকতে এই নটিছখন ডাউনলোড কৰি ল'ব পাৰিব